খানাপাৰাত বিজেপিৰ শক্তি প্ৰদৰ্শন লক্ষাধিক জনতাই আদৰিলে প্ৰধানমন্ত্ৰী মোদী মোদীৰ বিশাল জনসভাই বিজেপিৰ বৃদ্ধি কৰিলে আত্মবিশ্বাস মোদীজির জনপ্রিয়তা আৰু আমাৰ দলটোৰ প্ৰতি জনসমৰ্থন আছে মোদী হেতু মুমকিন হে আ মোদী মানে হল মাষ্টাৰ অফ ডেভেলপিং ইণ্ডিয়া মোদীৰ উপাধিটোৱে মানে উপাধিটোৱে প্ৰমাণ কৰি দিছে মাষ্টাৰ অফ ডেভেলপিং ইণ্ডিয়া চৰকাৰী ভ্ৰমণসূচীৰে ৰাজ্যত নিৰ্বাচনী গৰম বতাহ বোৱালে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে খানাপাৰাত পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি সৃষ্টি হল বিশাল জনসমুদ্ৰ য'ত চৌদিশে মাথোন মানুহ আৰু মানুহ জনতাৰ এনে জনসমুদ্ৰ দেখি বিধায়ক প্ৰশান্ত ফুকনৰ দাবী বাৰ নহয় তেৰখনলৈ বৃদ্ধি হ'ব বিজেপিৰ আসন আমাৰ 11.5ৰ যিটো অংক এইটো 11.5 আৰু তাৰ পৰা আজি হয়তো আৰু আগবাঢ়িব 12 প্লাছ ওভাৰ চান্স আছে নেকি হোৱা সম্ভাৱনা বিজেপিৰ এনে সভাৰ পিছতে কংগ্ৰেছৰ মাল্টি অৰ্গেন ফেইল হ'ব সেয়ে কংগ্ৰেছে 24ৰ আশা এৰক 29লৈ চেষ্টা চলোৱাৰ পৰামৰ্শ বিধায়কগৰাকীৰ আৰু কংগ্ৰেছটো আজি চাওক আজি ডেটত এইখন মিটিঙৰ পাছত এইখন ডেটৰ পাছত আজি ডেটত কংগ্ৰেছ দলটোতো আপোনাৰ মাল্টি অৰ্গেন ফেইলাৰ কংগ্ৰেছ দলৰ যোৱাকালি যিবিলাক ষ্টেটমেণ্ট আহিছে সভাপতিৰ ফালৰ পৰা যোৱাকালি যিবিলাক ব্যৱস্থা কৰিছে আৰু কংগ্ৰেছ দল আৰু শেষ হৈ যাব অতি সোনকালে এইটো বিলীন হৈ যাব একেদৰে আজিৰ তাৰিখত কংগ্ৰেছ নিশ্চিন্ন বুলি দাবী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নগাঁৱৰ প্ৰাক্তন সাংসদ ৰাজেন গোহাঁইৰো দাবী পূৰ্বৰ নখনৰ তুলনাত এইবাৰ বৃদ্ধি হ'ব আসন মোদীৰ প্ৰতি জনতাৰ আস্থা দেখি 12খনলৈ আসন বৃদ্ধি হ'ব বুলি মন্তব্য ৰাজেন গোহাঁইৰ পূৰ্বে কংগ্ৰেছৰ দখলত থকা বৰপেটা নগাঁও এইবাৰ দখল কৰিব বিজেপিয়ে নো ডাউট এই তেখেতৰ আগমনে আগন্তুক লোকসভা নিৰ্বাচনত যথেষ্ট সুদূৰপ্ৰসাৰী প্ৰভাৱ পেলাব তাত কোনো সন্দেহ নাই কেমেৰা পাৰ্চন অঞ্জন আৰু সঞ্জয় সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আমাৰ লক্ষ্য পৰিছে।